অসম ফিজিক এলায়েন্সৰ উদ্যোগত প্ৰথমবাৰৰ বাবে কাৰ্বি আংলং জিলাত অনুষ্ঠিত হয় মিষ্টাৰ অসম চেম্পিয়নশ্বিপ। কাৰ্বি আংলং জিলাৰ বকলিয়াঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজন কৰা মিষ্টাৰ অসম চেম্পিয়নশ্বিপত শোণিতপুৰৰ ভীৰগজ্যোতি শইকীয়াই দখল কৰে মিষ্টাৰ অসমৰ খিতাপ। দেওবাৰে নিশা অনুষ্ঠিত হোৱা উক্ত শৰীৰ চৰ্চা প্ৰতিযোগিতাত অসমৰ প্ৰতিখন জিলাৰ ভালেসংখ্যক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰে। প্ৰতিযোগিতাখনত মিষ্টাৰ অসম জুনিয়ৰ খিতাপ দখল কৰে ডিব্ৰুগড় জিলাৰ ধীৰাজ গগৈয়ে। লগতে মেন ফিটনেছ শাখাত শোণিতপুৰৰ প্ৰাঞ্জল কাশ্যপ, মেন ফিজিক শাখাত গোলাঘাটৰ পদাৰ্পণ গগৈ, মহিলা ফিটনেছত শোণিতপুৰৰ নিহাৰিকা কোচ, মাষ্টাৰ্ছত কামৰূপৰ খনীন্দ্ৰনাথ দাস আৰু দিব্যাংগ শাখাত নগাঁৱৰ জিন্তু দলে শীৰ্ষস্থান লাভ কৰে। বিজয়ী প্ৰতিযোগীসকলক ট্ৰফি নগদনৰ লগতে মানপত্ৰৰে পুৰস্কৃত কৰা হয়। ব্যুৰ' ৰিপৰ্ট, নিউজ 12 অসম, নৰ্থ ইষ্ট।